नमस्कार पुवार बातरिलै आपनाक स्वागतम स्टुडियोत मय प्रांजल प्रतिम हाजरिका आजि राज्य सरकारर विशेष केबिनेट बैठक हठात केबिनेटर विशेष बैठकर आह्वान मुख्यमंत्री बियलि 3 बजात अनुष्ठित हब केबिनेट बैठक गुवाहाटीर बाहिरत थका मन्त्रीसकलक 3 बजार पूर्वे गुवाहाटीत उपस्थित हर निर्देश दिया हैछे बजेट अधिवेशनक लै केबिनेटत हब गुरुत्वपूर्ण आलोचना देवबारे मुख्यमंत्रीर विशेष सूची थकार बाबे आजि केबिनेटर आह्वान बजेट दाखिलर पूर्वे 16 जुलाईत पुनर बहिब केबिनेट 16 जुलाईर पुवा 9 बजात विधानसभार मुख्यमंत्री कार्यालयत अनुष्ठित हब केबिनेट 16 जुलाईर केबिनेटत हे पास हब बजेट तार पिछते सदनत दाखिल करिब वित्तमंत्री अजन्त नेउगे आज राज्य सरकारर विशेष केबिनेट बैठकर खबर आमी जनाइछो हठात केबिनेटर विशेष बैठकर आह्वान जनाइछे मुख्यमंत्रीये बियलि 3 बजात अनुष्ठित हब एई केबिनेट बैठक गुवाहाटीर बाहिरत थका मन्त्रीसकलक 3 बजार पूर्वे गुवाहाटीत उपस्थित हर निर्देश दिया हैछे बजेट अधिवेशनक लै केबिनेटत हब गुरुत्वपूर्ण आलोचना देवबारे मुख्यमंत्रीर विशेष सूची थकार बाबे आजि केबिनेटर आह्वान बजेट दाखिलर पूर्वे 16 जुलाईत पुनर बहिब केबिनेट 16 जुलाईर पुवा 9 बजात विधानसभार मुख्यमंत्री कार्यालयत पुनर अनुष्ठित हब केबिनेट 16 जुलाईर केबिनेटत पास हब बजेट तार पिछते सदनत दाखिल करिब वित्तमंत्री অজন্ত নেউগে राज्य अब्याहत आसे कोरोनार संक्रमण शुक्रबारे 2493 लोक आक्रांत हुए 24 घंटा कामरूप महानगर 247 कोविड पॉजिटिव धरा पड़े राज्य कोरोना आक्रांत हार 2.13 शतांश 24 घंटा 24 कोविड रोगीर मृत्यु राज्य कोविड रोगीर आरोग्य हार 94.75 शतांश राज्य कोरोना संक्रमण हार कम भाबा कितना वास्तव हुआ ना बाढ़ आसे कोरोना संक्रमण संख्या शुक्रबारे 2493 लोक आक्रांत कोविड 19 24 घंटा कामरूप महानगर 247 कोविड पॉजिटिव धरा पड़े राज्य कोरोना आक्रांत हार 2.13 शतांश 24 घंटा 24 कोविड रोगीर मृत्यु राज्य कोविड रोगीर आरोग्य हार 94.75 शतांश इतिम्य केन्द्र हाई एलार्ट जारी करिसे और जिको प्रकार कोरोना संक्रमण रोध राज्य सरकारक निर्देश दिसे राज्य सरकार प्रयोजन पदक्षेप ग्रहण करिसे गुवाहाटी महानगर एतिया संक्रमण संख्या लाहे लाहे बृद्धि पा धरीसे अधिक कठोर विधि गुवाहाटी क्षेत्र प्रजोज्य हम पे समान्तरालभवे आन केबाखनो जिला संक्रमण बाढ़ आसे चारिखन जिला अत्यंत स्पर्शकातर हिसाबे विवेचित हैछे सामग्रिकभावे समग्र देशर भितर चारिखन जिलार नामो आसे मुठते अब्याहत आसे कोरोनार संक्रमण शुक्रबारे 2493 लोक आक्रांत कोरोना 24 घंटा कामरूप महानगरते 247 कोविड पॉजिटिव धरा पड़े राज्य कोरोना आक्रांत हार 2.13 शतांश इतिम्य तथा उत्तर पूबर कोविड परिस्थितिक लै उद्विग्न हो पड़े इतना केन्द्र पूर्वर सप्ताह चारि जिलार आक्रांत हार 10 शतांश अधिक लखीमपुर गोलाघाट शोणितपुर कामरूप महानगर आक्रांत हार बेसि विगत 7 दिन 80 शतांश नतुन आक्रांत लोक देशर 90 जिलात और इयारे 4 जिला अन राज्य तुलन आक्रांत और संक्रमण अधिक राज्य दुर्योग प्रशमन विभाग पत्र केन्द्रीय स्वास्थ्य मंत्रालय राज्य सरकारक तत्काले व्यवस्था ग्रहण निर्देश केन्द्र शेहतिया किसुदिन धरी कामरूप महानगर अवलम्बित परिस्थिति जाक लै कठोर प्रशासन मास्क परिधान सामाजिक व्यवधान क्षेत्र कठोर प्रशासन क्यों शेहतिया 10 दिन महानगर 1075 आक्रांत त्रिपुरा मिजोराम नागालेंड आक्रांत हार 10 शतांश अधिक उत्तर पूबर 40 जिलार सप्ताहिक आक्रांत हार 10 शतांशतको अधिक समग्र देश एने जिला 66 उत्तर पूबर कोविड परिस्थितिक लै एतिया स्वाभाविकते उद्विग्न हो पड़े केन्द्र पूर्वर सप्ताह चारि जिला आक्रांत हार 10 शतांश अधिक लखीमपुर गोलाघाट शोणितपुर कामरूप महानगर आक्रांत हार बेसि जी अत्यंत चिंताजनक विगत 7 दिन 80 शतांश नतुन आक्रांत लोक धरा पड़े देशर 90 जिलात और इयारे 4 जिला अन राज्य तुलन आक्रांत और संक्रमण अधिक आम ज्येष्ठ सांबा বলেন আছে লাইভ বলেন উদ্বেগজনক খবর সমূহ ধারাবাহিকভাবে আহি আছে এতিয়া অধিক কঠোর বিধি বিধান হয়তো প্রযোজ্য হব গুৱাহাটী মহানগরীকে ধরে রাজ্যের কেবাটাও প্রান্তত
চক প্রাঞ্জল, এটা দিন পূর্বে ইতিমধ্যে কেন্দ্রীয় স্বাস্থ্য মন্ত্রালয়ের তরফের পর প্রেরণ করা হয়েছে রাজ্যের দুর্যোগ প্রশমন বিভাগলে। আর দুর্যোগ প্রশমন বিভাগে প্রেরণ করা এই পত্রত কোয়া হয়েছে যে দেশের বাকি উড়িষ্যা আর কেরালাকে ধরে উত্তর পূর্ব ছখন রাজ্যের কারণে কোভিড নিয়ন্ত্রণ এই মুহূর্তে স্বাভাবিক পরিবেশ পরিস্থিতি অহা নাই। অর্থাৎ তার ভিতর চারিখন জেলাত 10% অধিক কোভিড আক্রান্তর সংখ্যা বৃদ্ধি পাইছে আর সেয়াই আসলে রাজ্যখনের কারণে এক উদ্বেগজনক খবর। আর বিশেষক কামরূপ মহানগরের খবর যদি চাবলে যায় দেখিব পাওয়া গেছে যে কামরূপ মহানগর বহু আক্রান্তর সংখ্যা বৃদ্ধি পাইছে। অর্থাৎ এটা দিন পূর্বে 164 কোভিড আক্রান্তর বিপরীতে যাকালি নিশার সময়লেকে আক্রান্তর সংখ্যা হয়েছে 247। অর্থাৎ শেহতীয়া প্রায় 10 দিন কামরূপ মহানগরের পরিবেশ যথেষ্টরূপে জটিলরূপে দেখব পাওয়া গেছে। একদরে দেখব পাওয়া গেছে গোলাঘাট, লক্ষিমপুর, বিশ্বনাথ এই বাকি জেলাসমূহত ক্ষেত্র দেখব পাওয়া গেছে তা অস্বাভাবিক হারত আক্রান্তর সংখ্যা বৃদ্ধি পাই আছে। এই মুহূর্তলৈকে দুর্যোগ প্রশমন বিভাগক যাকালি প্রেরণ করা পত্রখনত কোয়া হয়েছিল যে তৎকালে ইয়ার ব্যবস্থা গ্রহণ করবেন, কোনবিলাক নীতি নির্দেশ পালন করলে রাজ্যত কোভিড পরিবেশ নিয়ন্ত্রণলৈ আহিব সেই সমূহৰ ক্ষেত্রত চকু দিব লাগে আর সেই সমূহ যাতে অতি শীঘ্রে ব্যবস্থা গ্রহণ করব পারে তার কারণে ইতিমধ্যে পদক্ষেপ লওয়ার কারণে রাজ্যের দুর্যোগ প্রশমন বিভাগলৈকে সেইখন পত্র প্রেরণ করা হয়েছে। কিন্তু এই পত্র প্রেরণের পিছত রাজ্যের বিশেষক আমি যদি চাও কামরূপ মহানগরের ক্ষেত্রে উপায়ুক্তর জড়িয়ে ইতিমধ্যেই কামরূপ মহানগরের যথেষ্টখিনি ব্যবস্থা ইতিমধ্যে গ্রহণ করা হয়েছে যাকালি দিনের ভাগরের দেখব পাওয়া গেছে যুগ স্থায়ী অস্থায়ী যুগ বজার আসলে বন্ধ করে দিয়া হয়েছিল। তারপরও একাংশ লোকের যুগ বজার পাতি বেহা চলাইছিল সেই সমূহ স্থানত সম্পূর্ণরূপে উচ্ছেদ চলা হয়েছিল। ঠিক একদরে জনবহুল যুগ স্থান আছিল সেই সমূহের ক্ষেত্র ব্যবস্থা গ্রহণ করেছে আরক্ষীর তরফেরপর সন্ধ্যায় হোক বা দিনের সময়তে হোক নাকা চাকিং লগাই যুগ্ম অযুগ্ম বাহনের বিরুদ্ধে তথা যুগ বাহনে ক্ষেত্র অধিক যাত্রী কঢ়িয়াইছে সেই সমূহ বাহনের বিরুদ্ধে কঠোর ব্যবস্থা গ্রহণ করেছে, এনেকা ধরনের কিছু পদক্ষেপ গ্রহণ করেছে। এতিয়া প্রশ্ন হয়েছে যে এই জটিল পরিবেশ আর পরিস্থিতির মাজত পুনর্বার উদ্ভাবন হব নেকি, কারণ তৃতীয় যুক্ত কোভিডের ঢৌর কথা কই থাকা হয়েছে সেয়াই আসলে ক্ষেত্র পুনর্বার সেয়া হবল গই আছে নেকি, আর যদি সেয়া হয় এই জটিল পরিস্থিতি কিদরে আসলে নিয়ন্ত্রণ করা হব তার কারণে আসলে কি কি পদক্ষেপ গ্রহণ করেছে রাজ্য সরকারের সম্মুখত সেয়া আহি পড়েছে ডর প্রত্যাহ্বান। অঞ্জল হয় বলেন রাজ্য সরকারের সম্মুখত এটা ডর প্রত্যাহ্বান আহি পড়েছে, কিন্তু যুক্ত ভ্যাকসিনেশনের প্রক্রিয়া তাতো কোবাত বাধা আহি পড়েছে নাকি, মানে যে ধরনের ভ্যাকসিনেশন হব লাগিছিল তেনে ধরনে হওয়া নাই, ভ্যাকসিনের অভাব হয়ে আছে আর ভ্যাকসিন পর্যাপ্ত পরিমাণে মানুষে লব নোৱাৰাৰ বাবে আক্রান্তর সংখ্যা বৃদ্ধি পাই গৈ আছে বলেন। চক 21 জুন তারিখের পর রাজ্য সরকারের ক্রমাগতভাবে তথ্যসকলে 3 লাখের যে টার্গেট সেই টার্গেট কোনোবা দিন এটা দিনত যদি নহয়ও বাকি দিনসমূহের ক্ষেত্রে 3 লাখের টার্গেট পূরণ করা রাজ্য সরকার সফল হয়েছে বা তথ্যসকলের সেই নির্ধারিত লক্ষ্যত উপনীত হবর কারণে যে পদক্ষেপ সেই পদক্ষেপ এই মুহূর্তে অব্যাহত আছে। অর্থাৎ ভ্যাকসিনের নাটনি এই মুহূর্তে স্বাস্থ্য বিভাগের তরফের কোনো কারণে তথ্যসকলে প্রকাশ করা হওয়া নাই। অর্থাৎ যি পরিমাণৰ ভ্যাকসিনের প্রয়োজনীয়তা আছে সেই সমূহ ভ্যাকসিনের ক্ষেত্রে কোনো ধরনের জটিলতা নাই। মাথন দেখিব পাওয়া গেছে যে কোভিড যিসমূহ সেন্টারত ভ্যাকসিন প্রদান করা হয়েছে সেই সেন্টার সমূহের পরিবেশ আসলে যে ধরনের হব লাগিছিল তাকলৈহে বহুখিনি প্রশ্ন রয়ে গেছে। অর্থাৎ যে ধরনের সামাজিক দূরত্ব বা মাস্ক পরিধান করে ভ্যাকসিনেশন লবলৈ যোৱাৰ সময়ছোৱাৰ যি প্রস্তুতি বা ব্যবস্থা সেই সমূহ ব্যবস্থা যে কৰবাত নহয় কৰবাত কেৰুণ আছে তাকলৈ প্রশ্ন উদ্বেগ রয়ে গেছে। আর একদরে দেখব পাওয়া গেছে যে গুৱাহাটী মহানগরের ক্ষেত্রে ইভিনিং ওয়াকর ক্ষেত্রে হোক বা মর্নিং ওয়াকর ক্ষেত্রে হোক আরক্ষী প্রশাসন বিশেষভাবে অতুষ্ট হয়ে পড়া দেখব পাওয়া গেছে, কারণ যি ধরনের একটা পরিবেশ হব লাগিছিল মহানগরবাসী বলে আসলে যি ধরনের একটা কোয়া হয় সেই মহানগরবাসী সমূহে আসলে সেই ধরনের সহায় সহযোগিতা প্রশাসনক আগ নভরা ইতিমধ্যে কথা প্রকাশ করেছে প্রশাসনের বরমূরিয়া সকলে। গতি স্বাভাবিকতে এই দুই পরিবেশের ক্ষেত্রে কিছু প্রত্যাহ্বান আহিছে আর কোভিড যেতিয়া ভ্যাকসিন লবলৈ যোৱা হয় সেই সময়ছোৱাত সেই সামাজিক দূরত্ব বা সেই ধরনের নির্দিষ্ট ব্যবধান নথকার বাবে পুনৰ লোক সংক্রমিত হৈ পরিবেশ ক্রমাৎ জটিল হওয়া বলেও একাংশ এই মুহূর্তে মত পোষণ করেছে বলেন। কালি নিশার ভাগত আমি দেখিছিল যেতিয়া সান্ধ্যায়ন ভঙ্গ করে একাংশ গাড়ি চালক ওলাই আহিছিল তেতিয়া তেওঁলোকৰ গাড়ি চাবি কাঢ়ি লওয়া হয়েছিল, মুঠতে আরক্ষী প্রশাসন অধিক কঠোর হয়েছে নিশার সময় যেতিয়া সান্ধ্যায়ন বলবৎ থাকে 5 বজাৰ পাছত তেতিয়া মানুহে প্রাত ভ্রমণলৈ বা সন্ধিয়া ভ্রমণলৈ বা এই ভ্রমণসমূহলৈ যাতে কোনো ওলাই নাহে যিকোনো সময়ত পুৱা 5 বজাৰ আগত সন্ধিয়া 5 বজাৰ পাছত কালিৰ পৰা অধিক কঠোৰ হৈছে নহয় জানো।
प्रशासन जिला उपायुक्त विश्वजित पेगुडांगरिया और ठीक आरक्षी आयुक्त स्पष्टभावे कथा प्रकाश करिसे जे 5 बजार पर 5 बजा लगे अर्थात सन्ध्या 5 बजार पर राति 5 बजा लगे एक खन समयखत सान्ध्य आइनर समयसत जते कोनो लोक बाहेलै नाहे तार बारे पुनर्बार आह्वान जनाइसिले जदिबा किछु समय समय देखिब पा गयसे कामरूप महानगर परिवेश किछु स्वाभाविक हुआ देखि क्रमात नरम एटा स्थिति ग्रहण करा देखिबलै पा गयसिले हे स्थिति जेन क्रमात फलनी हुइसे एटा दिन पूर्वरे परा अर्थात केन्द्रीय सरकार परा अहा एई विशेष निर्देशना पत्र पिछते राज्य सरकार पर्यालोचना बैठक अनुषित होती एन एच एम कार्यालय और बैठक सिद्धान ग्रहण कर कठोर भावे जिला उपायुक्त आरक्षी आयुक्त जाना दिया कामरूप महानगर परिवेश उन्नत कर लगे यार मूल कारण तो आसलते नीति नियम नीति निर्देश समूह मानार क्षेत्र जीधर एट बाध्यबाधकता आई नीति निर्देश करबात इत भायोलेशन से ठीक एक शेहतिया कामरूप महानगर जी समूह परीक्षार क्षेत्र कोविड आक्रांत संख्या बृद्धि पासे तार अन्यतम कारण हो आंतजिला यातायात बंध थकार पिछतो यह सको व्यवस्था प्रशासने रखार पिछतो कि देखा एकांश लोक सुबुरिया जिला समूहर पर आही गुवाहाटी उपस्थित होइसिले आरो तेने लोकर संक्रमण हुआ बुली इतिमध्ये प्रकाश तथ्य प्रकाश पाइछे गतिके जदि हेया होय तेतिया होले निश्चित होबे कामरूप महानगर जोगाजोगर जी मूल पथर स्थान हे स्थानत करबात नहय करबात खुरुंग आछे आरो जार हेतुके एकांश लोक नितो महानगरले आहिबो पारिछे बा महानगर पर उभति देबो पारिछे एई सकलोबोर दिखर क्षेत्रत जोकालि दिनरे पर आसले देखिबो पा गसे अधिक कठोर होइसे সেই সমূহ নির্দিষ্ট স্থান জালুকবাড়ী বা খানাপাড়া এনেকুৱা ধৰণৰ নির্দিষ্ট স্থান সমূহৰ ক্ষেত্ৰত অধিক কঠোৰতম কৰা হৈছে যিসকল লোক আহিছে তেখেতসকলক উভতাই পঠোৱা হৈছে বা যিসকল লোকক আচলতে মহানগৰ এৰিব বিচাৰিছিলে তেখেতসকলক পুনৰবাৰ গুৱাহাটী মহানগৰত থাকিবলৈ তেখেতসকলক বাধ্য কৰা হৈছে এনেকুৱা ধৰণৰ সকলো কাঢ়া নীতি নিৰ্দেশ যোৱাকালি দিনৰ ভাগতে কোৱা হৈছে কিন্তু প্ৰশাসনৰ এই নীতি নিৰ্দেশসমূহে আচলতে কিমান ৰূপে কামত দিয়ে সেয়াও হয়তো সময়ত হৈ পৰিব লক্ষণীয় ধন্যবাদ জনাইছো আপোনাক এইখিনি তথ্যৰ বাবে বজাৰসমূহতো লজ্জাজনক ভিৰ যি সময়ত সান্ধ্য আইন বলবৎ নাথাকে সেই সময়ছোৱাতো বজাৰসমূহত মানুহৰ হেতাও পৰা লাগে সাংঘাতিক ভিৰ হয় গুৱাহাটী মহানগৰীকে ধৰি ৰাজ্যৰ কেইবাখনো জিলাত এই ভিৰবোৰৰ পৰাই কোভিডৰ সংক্ৰমণ বৃদ্ধি পাই গৈ আছে মানুহে নিৰাপদ দূৰত্বত অৱস্থান গ্ৰহণ কৰিবই লাগিব নিজৰ তথা পৰিয়ালৰ কথা চিন্তা কৰি নতুন দিল্লীত অসম মিজোৰামৰ সীমা সমস্যা সম্পৰ্কত বৈঠক দিনজোৰা দুটা পৰ্যায়ৰ আলোচনাৰ অন্তত অসমৰ মুখ্য সচিব জিষ্ণু বৰুৱাৰ প্ৰতিক্ৰিয়া অসমে নিজৰ ভৌগোলিক অখণ্ডতাৰ লগত আপোচ নকৰে মিজোৰামৰ তৰফৰ পৰা হোৱা বিদখল তেওঁলোকে এৰিব লাগিব বৈঠকত দুয়োপক্ষ সহমতত উপনীত হৈছে বুলি মন্তব্য কৰি মুখ্য সচিব জিষ্ণু বৰুৱাই কয় যে মিজোৰামে চুক্তিৰ বাবে কিছু সময় বিচাৰিছে আমি পুনৰবাৰ জনাইছো আপোনালোকক দিল্লীত এই বিশেষ বৈঠক অনুষ্ঠিত হল অসম মিজোৰামৰ সীমা সমস্যা সম্পৰ্কত দিনজোৰা দুটা পৰ্যায়ৰ আলোচনাৰ অন্তত অসমৰ মুখ্য সচিব জিষ্ণু বৰুৱাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অসমে নিজৰ ভৌগোলিক অখণ্ডতাৰ লগত আপোচ নকৰে মিজোৰামৰ তৰফৰ পৰা হোৱা বেদখল তেওঁলোকে এৰিব লাগিব বৈঠকত দুয়োপক্ষ সহমতত উপনীত হৈছে বুলি মন্তব্য কৰি মুখ্য সচিব জিষ্ণু বৰুৱাই কয় যে মিজোৰামে চুক্তিৰ বাবে এতিয়া কিছু সময় বিচাৰিছে কামৰূপ মহানগৰত কৰোনাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পিছতেই অধিক কঠোৰ হৈছে আৰক্ষী প্ৰশাসন সান্ধ্য আইন ভংগকাৰীৰ বিৰুদ্ধে মহানগৰীৰ ৰাজপথত অভিযান চলাইছে আৰক্ষী প্ৰশাসনৰ লোকে ঠায়ে ঠায়ে বহিছে আৰক্ষীৰ নাকা চেকিং নাৰেংগীত আইন ভংগ কৰাৰ অভিযোগত কেইবাখনো চিটিবাছৰ লগতে চাৰিচকীয়া আৰু দুচকীয়া বাহন জব্দ কৰে আৰক্ষীয়ে লগতে কেইবাজনো আইন উলংঘাকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে আৰক্ষীয়ে উল্লেখযোগ্য যে বিগত 24 ঘণ্টাত কামৰূপ মহানগৰত কৰোনাত আক্ৰান্ত হৈছে 247 জন লোক ইতিমধ্যে আমি পোনপটীয়া সম্প্ৰচাৰত এইখিনি কথা উল্লেখ কৰিছোঁ যে কঠোৰ হৈছে এতিয়া মহানগৰ আৰক্ষী প্ৰশাসন তেওঁলোকে প্ৰতিটো স্থানতে অভিযান চলাইছে বিশেষকৈ সান্ধ্য আইন যিসকলে ভংগ কৰিছে তেওঁলোকৰ বিৰুদ্ধে অতি কঠোৰ হৈছে সংক্ৰমণ কিয়নো বৃদ্ধি পাইছে এই সংক্ৰমণ বৃদ্ধি পোৱাৰ সময়ছোৱাত সাৱধানতা অধিক অৱলম্বন কৰাৰ প্ৰয়োজন সকলোৱে সেয়েহে এই কঠোৰতা আহি পৰিছে সান্ধ্য আইন ভংগকাৰীৰ বিৰুদ্ধে মহানগৰীৰ ৰাজপথত অভিযান চলোৱাৰ দৃশ্য দেখুৱাইছোঁ আপোনালোকক আৰক্ষী প্ৰশাসনৰ লোকসকলে ঠায়ে ঠায়ে অভিযান চলালে ঠায়ে ঠায়ে আৰক্ষীৰ নাকা চেকিং বহিল নাৰেংগীত আইন ভংগ কৰাৰ অভিযোগত কেইবাখনো চিটিবাছৰ লগতে চাৰিচকীয়া আৰু দুচকীয়া বাহন জব্দ কৰিলে আৰক্ষীয়ে লগতে কেইবাজনো আইন উলংঘাকাৰীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে আৰক্ষীয়ে বিগত 24 ঘণ্টাত কামৰূপ মহানগৰত কৰোনাত আক্ৰান্ত হৈছে 247 জন লোক
ইতিমধ্যে আমার টাস্ক ফোর্স অলরেডি গঠন করা হয়ে গেছে থানায় থানায় সকলে মানে থানা ওয়াইজ আমার টাস্ক ফোর্সের টিম ম্যাজিস্ট্রেট ম্যাজিস্ট্রেটর লগতে আমার জিএমসি আর লগতে পুলিশের টিম ইতিমধ্যে জায়গায় জায়গায় তদারক করবর কারণে নামি গেছে ইয়াতো আমার সার্কেল অফিসার দিসপুর আছে নামি গেছে এটা দেখা গেছে যে মানুষবিলাকে এটাও সেই কার্ফিউর যে টাইমিং যে মানে 5 বাজি যে মানে কার্ফিউ লাগু হয়ে যায় আর ঠিক সেইমতে আপনার সকলখিন কাম কাজ বন্ধ হয়ে যায় সেই কথাটি মনের মানুষের মনত এটাও ভালদরে সুমা নাই বলে মানে ভাবি কারণ এটাও দেখা পাইছো যে বহুতে মানে ধর আমার অফিসের পর আইসু মানে জোম্যাটো সুইগি মানে এমপ্লয়ি হয় ওয়েরাজ বরঞ্চে মানে সেই এমপ্লয়ি যে ইউনিফর্ম থাকিব লাগে সেই ইউনিফর্মটি পিন্ধা দেখা নাই গতি আমি একে সেকশন লৈছো আর যখন কোনো কাগজপত্র প্রমাণপত্র দেখা করা নাই তো উই আর টেকিং একশন হয়েছে এটা ভাল কথা যে বহুতে সাইকেল চলাইছে বা নিজের স্বাস্থ্যের প্রতি লক্ষ্য রাখি ওয়াকত গেছে কিন্তু এটাও পরিস্থিতি আমার কোভিডর পরিস্থিতি এটাও চিন্তার বিষয় হয়ে আছে আর এতালে আমি এই নক যে কোভিড আমার শেষ হয়ে গেছে গতি মানে যখন স্বাস্থ্যের প্রতি লক্ষ্য রাখি পেলায় সাইক্লিং করব বিচারিছে ওয়াক করব বিচারিছে এটা মোস্ট ওয়েলকাম কিন্তু রাতেপা ভাগত করে পড়ে 5 বাজির পিছত রাতেপা 5 বাজি আমার 5 বাজিল আমার কার্ফিউ থাকে তার পিছর পিছর ভাগত সাইক্লিংও করে পড়ে ওয়াকও করে পড়ে তাতে আমার কোনো বাধা নাই কিন্তু সন্ধ্যা 5 বাজির পিছত কিন্তু এবার যোরাবাটত নিশা বৃহৎ পরিমাণের ড্রাগস জব্দ হয়েছে এখন ট্রাকের পর জব্দ হয়েছে প্রায় 2 কোটি টাকার মূল্য ড্রাগস মণিপুরের পর সরবরাহ করা হয়েছিল ড্রাগসখানি এই ঘটনা সন্দর্ভত 3 ড্রাগস সরবরাহকারীক আটক করেছে আরক্ষে ধৃত জাভেদ খান সেলিমুদ্দিন আর নাজির আহমেদ যোরাবাটত নিশা বৃহৎ পরিমাণের ড্রাগস জব্দ করার খবর আমি জানাইছো এখন ট্রাকের পর জব্দ হয়েছে প্রায় 2 কোটি টাকা মূল্যের ড্রাগস মণিপুরের পর সরবরাহ করা হয়েছিল ড্রাগসখানি ঘটনা সন্দর্ভত 3 ড্রাগস সরবরাহকারীক আটক করেছে আরক্ষে তেওঁলোক হল জাভেদ খান সেলিমুদ্দিন আর নাজির আহমেদ কৃষিমন্ত্রী অতুল বরার গৃহ জেলার কৃষকরেই হাহাকার গোলাঘাটের ধনশিরি মহকুমাত এইবার খরাং পড়া দেখা গেছে খরাঙর সমান্তরালক খালি ধানের কঠিয়াত লাগিছে অসিন পোক অসিন পোকে থান বান করেছে কৃষকর সপন খরাঙে মাধমার শুধুয়া কৃষকে পানি সিঁচি পড়া কঠিয়া এতিয়া খাই তহিলং করেছে অসিন পোকে গোলাঘাট জেলার বরপথারর মিরিগাঁওর খালি ধানের কঠিয়াতলীত পোকে এফালের বিনষ্ট করেছে বহু কষ্টরে পানি সিঁচি পড়া কঠিয়াসমূহ বিভিন্ন ধরনের দরব প্রয়োগ করেও কৃষকে সুফল লাভ করা নাই উপায়হীন হয়ে পড়েছে কৃষকসকল কিন্তু কৃষকক সকাহ দিয়ার আহরি নাই বিয়াগম কৃষি বিভাগের বিষয়া কর্মচারী নিজ জেলার কৃষকর এই দুরবস্থার যেন খবরেই পোৱা নাই কৃষিমন্ত্রী অতুল বরায় সেয়েহে উপায়হীন হয়ে দুর্ভোগিয়া কৃষকসকলে অসিন পোকর পর রক্ষা করবলে সংবাদ মাধ্যমের জড়িয়ে কৃষি বিভাগের পর বিচারিছে সহায় বগা বগা হয়েছে পোক তো ডাঙর ডাঙর বহুত দর মাইছো আপনার ভাল করব না রূপার মাইছো আর কি আসলে আপনার অনুকরণ মাইছো হলেও ভাল করব নাই 10-15 দিন আগতে কঠিয়াত রঙা রঙা হয়ে পেনা গোটে গেলিবলে ধরেছিলে এগ্রিকালচার বিভাগের পর দরব দি ভালো হয়েছিল স্প্রে করে এতিয়া আক কঠিয়াত এনেকা বেমার হয়েছে যে বগা বগা পোক হয়ে গোটে পাতত মেরিয়াই ধরেছে পোকটো মানে পাতর ভিতরতে লাগি থাকে হেহে এগ্রিকালচার বিভাগক অনুরোধ জানাইছো যে অতি তৎকালীনভাবে এই বেমারের পর যে আমাক পরিত্রাণ পাবর বাবে উপায় দিয়ে যেন শোণিতপুরের সোনাবিল কোভিড কেয়ার সেন্টারত রোগীর আত্মহত্যা ঘটনাক হারচুড়া চাহ বাগিচাত উত্তপ্ত পরিস্থিতি সোমবারে দীপক কুমার গৌরের দেহত কোভিড পজিটিভ ধরা পড়েছিল সোনাবিল স্থিত সেন্ট জেভিয়ার কোভিড সেন্টারত চিকিৎসাধীন হয়েছিল গৌর শুক্রবারে বিয়লি চাহ শ্রমিকজনে হঠাৎ আত্মহত্যা করে কোভিড সেন্টারের গাফিলতির মৃত্যু হওয়ার অভিযোগ উত্তেজিত রাইজর দুটি সন্তানের পিতৃ আছিল দীপক কুমার গৌর ঘটনার উচিত তদন্তর দীপক কুমার গৌরের পরিয়ালক ক্ষতিপূরণের দাবি উত্থাপন হয়েছে শোণিতপুরের সোনাবিল কোভিড কেয়ার সেন্টারত রোগীর আত্মহত্যাক হাহাকার লাগে সকলের মাজত ঘটনাক হারচুড়া চাহ বাগিচাত উত্তপ্ত পরিস্থিতির সৃষ্টি হয় সোমবারে দীপক কুমার গৌরের দেহত কোভিড পজিটিভ ধরা পড়েছিল সোনাবিল স্থিত সেন্ট জেভিয়ার কোভিড কেয়ার সেন্টারত চিকিৎসাধীন হয়েছিল গৌর আর শুক্রবারে বিয়লি চাহ শ্রমিকজনে হঠাৎ আত্মহত্যার পথ বাছি লয় এটাই বিচারিছো যে রাইজে যে আমাক অলরেডি হ্যাঙ্গিং ডেড বডি হয়েছে কিন্তু কোভিড সেন্টার ভিতর হয়েছে আমাকে এইটাই বিচার লাগে যে আমার
কেনেকা হইছে কি হইছে আমাক এটি বিচার লাগে স্থানীয় লোকসকলৰ মতামত আমি শুনিলো আমাৰ সাংবাদিক ধনেশ্বৰ বৰ্তমান লাইভত আছে এই বিষয়টোৰ ওপৰত আলোচনা কৰিবলৈ ধনেশ্বৰ স্থানীয় লোকসকলে অভিযোগ কৰিছে যে কোভিড চেণ্টাৰৰ গাফিলতিৰ বাবে এই ব্যক্তিজনে আত্মহত্যাৰ পথ বাছি ল'লে আৰু কি কি তথ্য আছে আপোনাৰ লগত হয় প্ৰাঞ্জল এটা কথা ক'ব লাগিব যোৱাকালি সোণাবিল স্থিত যি ছেণ্ট জেভিয়াৰ্ছ কোভিড চেণ্টাৰ আছিল সেই কোভিড চেণ্টাৰত যোৱাকালি হাৰচুৰা চাহ বাগিচাৰ এগৰাকী এজন শ্ৰমিকে কিন্তু শ্বিফ্ট লৈ আত্মহত্যা কৰিবলগীয়া হৈছিল ইয়াৰ পিছতে কিন্তু বাগিচাখনত উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু চাহ বাগিচাৰ যিসকল শ্ৰমিক আছিল শ্ৰমিকসকলে কিন্তু যি কোভিড চেণ্টাৰ এই কোভিড চেণ্টাৰটোৰ গাফিলতিৰ কাৰণেই এই দুৰ্ঘটনাটো সংঘটিত হোৱাৰ বুলি অভিযোগ উত্থাপন কৰিছিল আৰু যোৱাকালি কোনো ধৰণৰ আমাৰ সাংবাদিককো তেখেতসকলে যাবলৈ দিয়া নাছিল বা কোনো ধৰণৰ কেমেৰা কৰিবলৈ দিয়া নাছিল কিন্তু বহুত সময় পিছত হয়তো সাংবাদিকক তেখেতসকলে প্ৰৱেশ কৰিব দিয়া হৈছিল চাহ বাগিচাখনৰ সেই অঞ্চলত যেতিয়া আমি গৈছিলোঁ তেতিয়াই কিন্তু চাহ বাগিচাখনৰ যিসমূহ শ্ৰমিক আছিল এই শ্ৰমিকসকলে কিন্তু এটা দাবী উত্থাপন কৰিছিল প্ৰকাশনক যে তেখেতসকলে যি গাফিলতি হৈছে কোভিড চেণ্টাৰত যি গাফিলতি হৈছে সেই গাফিলতিৰ উচিত তদন্ত কৰিব লাগে আৰু যিজন ব্যক্তিৰ মৃত্যু হৈছে সেই ব্যক্তিজনৰ কিন্তু মৃতদেহ পৰিয়ালবৰ্গক দেখাব লাগিব তৃতীয়তে তেখেতসকলে আৰু এটা কথা কৈছিল যে কোভিড চেণ্টাৰত যদি তেখেতসকলে শ্বিফ্ট লৈ আত্মহত্যা কৰিছিল তেতিয়াহ'লে সেই আত্মহত্যা কৰা ব্যক্তিজনক কোনে নমাইছিল প্ৰশাসনে নমাইছিল নে চিকিৎসকে নমাইছিল এনেধৰণৰ বিভিন্ন ধৰণৰ তেখেতসকলে দাবী উত্থাপন কৰিছে আৰু পৰিয়ালটিক ক্ষতিপূৰণৰ দাবীও উত্থাপন কৰিছে প্ৰাঞ্জল যি দীপক কুমাৰ গৌৰ হাৰচুৰা চাহ বাগিচাৰ যিজন শ্ৰমিক দীপক কুমাৰ গৌ সোমবাৰে কিন্তু তেখেত কোভিড পজিটিভ হোৱাৰ পিছত যি সোণাবিল স্থিত যি ছেণ্ট জেভিয়াৰ কোভিড চেণ্টাৰ আছিল তাত তেখেতক চিকিৎসাধীন ভৰ্তি কৰোৱা হৈছিল আৰু তাৰ পিছত তেখেতে কিছু সুস্থ আছিল কিন্তু এটা কথা আমি আৰু উল্লেখ কৰিব বিচাৰিম যিজন ব্যক্তি শ্বিফ্ট লৈ মৃত্যুবৰণ কৰিছিল দীপক কুমাৰ গৌৰ কিন্তু আমি গম পোৱা মতে কালি যেতিয়া আমি বাগিচাখনত গৈছিলোঁ তেতিয়া আমাক তেখেত তাৰে স্থানীয় ৰাইজে কৈছিল যে দীপক কুমাৰ গৌৰ কিন্তু টিবিত আক্ৰান্ত হৈ আছিল আৰু সোমবাৰে হঠাৎ তেখেতৰ গা বেয়া লাগিছিল আৰু গা বেয়া লগাৰ পিছত তেখেতে বমি কৰিছিল তাৰ পিছত তেখেতক কোভিড টেষ্ট কৰোৱা হৈছিল আৰু কোভিড টেষ্ট কৰোৱাৰ পিছত তেখেত পজিটিভ হৈছিল পজিটিভ হোৱাৰ পিছত তেখেতক ভৰ্তি কৰোৱা হৈছিল কিন্তু বাগিচাখনৰ যিসকল শ্ৰমিক আছে শ্ৰমিকে কিন্তু এটা কথা ক'ব লাগিব যে শ্ৰমিকসকলে কিন্তু কি কাৰণত কিয় শ্বিফ্ট লৈ দীপক কুমাৰ গৌৰে আত্মহত্যা কৰিলে ইয়াৰ কিন্তু উচিত তদন্ত কৰিবলৈ তেখেতসকলে দাবী কৰিছে আৰু বাগিচাখনত যিসকল শ্ৰমিক আছে শ্ৰমিকসকলে কিন্তু আৰু এটা কথা কৈছিল যে যিসমূহ কোভিড চেণ্টাৰ আছে কোভিড চেণ্টাৰসমূহত কিন্তু ৰোগীসকলক যেনেধৰণে চোৱা চিতা কৰিব লাগে তেনেধৰণে চোৱা চিতা নকৰাৰো এক গুৰুত্বৰ অভিযোগ উত্থাপিত কৰিছিল প্ৰাঞ্জল নিশ্চয় এইখিনি অত্যন্ত গুৰুত্বপূৰ্ণ কথা আপুনি উল্লেখ কৰিছে ধনেশ্বৰ ধন্যবাদ জনাইছোঁ আপোনাক এই বিষয়সমূহৰ ওপৰত সংশ্লিষ্ট কৰ্তৃপক্ষ যাতে পদক্ষেপ গ্ৰহণ কৰে সেয়া সকলোৱে আশা কৰিছে আৰু বাতৰি দেখিলে সময় হৈছে চমু বাণী যোৰহাটৰ এক নম্বৰ সোণাৰী গাঁৱৰ ৰাজপথত এক ভয়ংকৰ ঘটনা চিলনী চোৰৰ আক্ৰমণত কথম্পি প্ৰাণ ৰক্ষা এজন যুৱকৰ আৰক্ষীৰ তৎপৰতাত ৰক্ষা পৰে চন্দন নাথ নামৰ যুৱকজন চাইকেলেৰে গৈ থকা অৱস্থাতেই চন্দনক লুটপাত চলোৱাৰ চেষ্টা স্কুটিৰে অহা কেইবাজনো যুৱকৰ লুটপাতৰ চেষ্টা চলোৱাৰ লগতে চন্দনক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে চিলনী চোৰৰ দলটোৱে অৱশ্যে আৰক্ষীৰ তৎপৰতাত ভুক্তভোগী যুৱকজনক মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰাৰ লগতে পাঁচ অভিযুক্তক কৰায়ত্ত কৰে আৰক্ষীয়ে ধৃত অঞ্জন শইকীয়া অংকুৰ সুবিদাৰ জিন্তু শইকীয়া মাধুৰ্য দৰৱ ধৰা আৰু প্ৰণৱ শইকীয়া যোৰহাটৰ এই খবৰ জনাইছোঁ এক নম্বৰ সোণাৰী গাঁৱৰ ৰাজপথত এক ভয়ংকৰ অঘটন সংঘটিত হ'ল চিলনী চোৰৰ আক্ৰমণত কথম্পিহে প্ৰাণ ৰক্ষা পৰিল এজন যুৱকৰ আৰক্ষীৰ তৎপৰতাত ৰক্ষা পৰে চন্দন নাথ নামৰ যুৱকজন চাইকেলেৰে গৈ থকা অৱস্থাতেই চন্দনক লুটপাত চলোৱাৰ চেষ্টা স্কুটিৰে অহা কেইবাজনো যুৱকৰ লুটপাতৰ চেষ্টা চলোৱাৰ লগতে চন্দনক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে চিলনী চোৰৰ দলটোৱে অৱশ্যে আৰক্ষীৰ তৎপৰতাত ভুক্তভোগী যুৱকজনক মুমূৰ্ষ অৱস্থাত উদ্ধাৰ কৰাৰ লগতে পাঁচ অভিযুক্তক কৰায়ত্ত কৰিছে আৰক্ষীয়ে ইতিমধ্যে আমি নাম জনাইছোঁ অঞ্জন শইকীয়া অংকুৰ সুবিদাৰ জিন্তু শইকীয়া মাধুৰ্য দৰৱ ধৰা আৰু প্ৰণৱ শইকীয়া এওঁলোকক কৰায়ত্ত কৰা হৈছে ছহেজাৰ পইচা আছিলে মোৰ ওচৰত
মই 500 টকা এটা সাইড কাট হৈছিলোঁ, ভাবিছোঁ মই এইটো সাইড কাট থম, মাক 5,500 টকা দি দিম, এনেকৈ মই পইচাকেইটা গণি থাকোঁতে এটা থাপ মাৰি ধৰিছে, থাপ মাৰি ধৰি পইচা লৈ ডাইৰেক্ট ধৰিছে, মই তেতিয়া এটা ভৰিতে ধৰিছোঁ, বেলেগ পইচাটো কেলে নিছ কেলে নিছ, তেতিয়া সি মোক ঘূৰি আছে খুব মাৰিছে, এইকেইটাও আহি খুব মাৰিছে, তাৰপিছত কৈছে তই ক'ৰ পৰা আহিছ কি কৈছ, মই কৈছোঁ মই গাড়ী চলাওঁ, মই এতিয়া চব্জি তব্জি হেৰি কৰিবলৈ বিকি মেলি ধৰক মালিকৰ ঘৰত থৈ পইচাটো লৈ আহিছোঁ, তোক এটা লাইচেঞ্চ দেখা, লাইচেঞ্চখন দেখাইছোঁ, লাইচেঞ্চখন থপিয়াইও দৌৰিছে, তাৰপিছত মই তাৰ ভৰিটো এৰি দিয়া নাই ছাৰ, কেইটা আছিলে মানুহ, ছটা আছিলে, ছটা দুখন স্কুটি লৈ আছিলে, ছটা আছিলে, তাৰ মই এৰি দিয়া নাই, গেঞ্জি চেঞ্জি ফালি মেলি হতে যেন ওলাব গৈছে, মই এৰি দিয়া নাই, মই গোটেই মানুহক চিঞৰিছোঁ, কাৰ্বি আংলঙৰ বোকাজানত দুখন চুৰি গাড়ী জব্দ হৈছে, বৰপথাৰ আৰক্ষীৰ নাকা তালাচীত জব্দ এখন মাৰুতি বলেনো আৰু এখন মাৰুতি ব্ৰিজা, দিল্লীৰ চুৰি গাড়ীত অসমৰ ভুৱা নম্বৰ প্লেট ব্যৱহাৰ কৰি সৰবৰাহৰ চেষ্টা, ডিমাপুৰলৈ নিয়াৰ পথত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে চুৰি গাড়ীসহ এটা গাড়ী চোৰক, নিশা নাকা তালাচীত সন্দেহবশতঃ ডিমাপুৰ অভিমুখী গাড়ী দুখন ৰখোৱাত ওলাই পৰে উৰহি গছৰ উৰ, দুয়োখন গাড়ীতেই অসমৰ ভুৱা নম্বৰ প্লেট লগাই দিল্লীৰ পৰা আনিছিল গাড়ী দুখন, আন্ধাৰৰ সুযোগ লৈ ঘটনাস্থলীৰ পৰা পলায়ন কৰে আনটো গাড়ী চোৰ, তদন্তৰ খাতিৰত চোৰটোৰ নাম প্ৰকাশৰ পৰা বিৰত আছে বৰপথাৰ আৰক্ষী। হয়, আমাৰ এই খাখৰাজান এৰিয়াটোত আমাৰ এটা নাকা চেকিং থাকে 24 hours, এইবিলাক মানে ড্ৰাগছ গাড়ী চুৰি এইবিলাক বস্তু চেক কৰিবৰ কাৰণে, তো আমাৰ নাকা চেকিং পাৰ্টিয়ে ৰাতি চেকিং কৰি থাকোঁতে প্ৰায় 12:47 এনেকুৱা সময় হ'ব, আপোনাৰ এখন গাড়ী দেখা পালে মাৰুতি ব্ৰিজা গাড়ী, আমাৰ গোলাঘাটৰ ফালৰ পৰা ডিমাপুৰ ফালে আহি আছিলে, তো গাড়ীখন দেখি ৰাতি আৰু কাৰ্ফিউ টাইমত দেখি ছাছপেক্টৰ গাড়ীখন ৰখাব দিওঁতে গাড়ী ৰখাই দুজন ড্ৰাইভাৰ আছিলে, এজন ড্ৰাইভাৰ পলাই দিলে, তো পলাই দিয়াৰ পিছত চেজ কৰা হ'ল ঘটনাটো, কিন্তু লাষ্টত জাংগুলা আৰু আন্ধাৰ এইবিলাক আছিলে যথেষ্ট, এইবিলাক লৈ পেলাই সেইটো আৰু লৈ পেলাই সি পলাই গ'ল, পলাই যোৱাৰ পিছত আৰু এখন গাড়ী, এখন মাৰুতি বেলেনৰ গাড়ী, সেইখন গাড়ী আমাৰ নাকা চেকিং পাৰ্টিয়ে ধৰিলে, তাৰ পিছত তাক যেতিয়া চেক কৰিলে, চেক কৰোঁতে ডকুমেণ্টছবিলাক অলপ খেলি মেলি পালে, খেলি মেলি পোৱাৰ পিছত আমি ভেৰিফিকেশ্যনৰ কাৰণে তাক লৈ আহিলোঁ, গাড়ীখন লৈ আহোঁ, ড্ৰাইভাৰ লৈ আহোঁ। সান্ধ্য আইনৰ মাজতেই মহানগৰীত অব্যাহত আছে বিলাতী সুৰাৰ ৰমৰমীয়া বেহা, চানমাৰী গভৰ্ণমেণ্ট প্ৰেছৰ সমীপৰ মধুবন অঞ্চলত আৰক্ষীয়ে অভিযান চলায়, কৃষ্ণ চৌধুৰী ওৰফে গেথু নামৰ এজন ব্যৱসায়ীৰ বাসগৃহৰ পৰা উদ্ধাৰ কৰে বৃহৎ পৰিমাণৰ সুৰা, আৰক্ষীয়ে অহাৰ উমান পাই বাসগৃহৰ পৰা পলায়ন কৰে ব্যৱসায়ীজনে, দীৰ্ঘদিন ধৰি ঘৰৰ পৰাই অবৈধভাৱে সুৰাৰ বেহা চলাই আহিছিল লোকজনে, চানমাৰী থানাৰ উপ পৰিদৰ্শক সত্যজিৎ বৰাৰ নেতৃত্বত চলিছিল এই অভিযান। প্ৰকৃততে এজন বিধায়কৰ ক্ষমতা কিমান, সঁচাকৈয়ে ৰাইজৰ দ্বাৰা নিৰ্বাচিত বিধায়কে নিজাববীয়াকৈ ৰূপায়ণ কৰিব নোৱাৰে নেকি চৰকাৰী আঁচনি, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিধায়কৰ ক্ষমতাক লৈ কৰা মন্তব্যৰ পিছতেই সৃষ্টি হৈছে নতুন বিতৰ্কৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা মন্তব্যক লৈ আৰম্ভ হৈছে নতুন বিতৰ্ক আৰু প্ৰতিক্ৰিয়া, বিধায়কৰ কাম নাই, আইন প্ৰণয়নৰহে কাম বিধায়কৰ, এই মন্তব্য কৰি তুমুল বিতৰ্কৰ সৃষ্টি কৰিছে মুখ্যমন্ত্ৰীজনে, প্ৰথমে শুনক কি কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এমএলএতকৈতো মন্ত্ৰী সদায় ওপৰতে যাব না, এমএলএৰ কাম বিধানসভাৰ ভিতৰত, এমএলএৰ দায়িত্ব আছে আইন প্ৰণয়ন কৰা বিধানসভাৰ ভিতৰত, এক্সিকিউটিভ, লেজিছলেটিভ, জুডিচিয়েল, এমএলএৰ কাম আইন প্ৰণয়ন কৰা, মন্ত্ৰীৰ কাম সেই আইনত ৰূপান্তৰ কৰা, গতিকে বিডিঅ'ই কি কৰিব, এছ ডি চিয়ে কি কৰিব সেইটো এম এল এ ঠিক নকৰে, এইটো মন্ত্ৰীহে ঠিক কৰিব, এতিয়া মন্ত্ৰী হিচাপে ৰঞ্জিত দাসে ইয়াৰ কাম কৰিব, আগৰ দৰে চব ঠিক ঠাক চলিব, চি পি এমৰ এম এল এ মাজে মাজে বিধানসভাত যাব আহি। মুখ্যমন্ত্ৰীজনৰ এনে মন্তব্যৰ পিছতে আজি সৰব হ'ল প্ৰদেশ কংগ্ৰেছ, জনপ্ৰতিনিধিক গুৰুত্বহীন কৰাৰ বিৰুদ্ধে জাঙুৰ খাই উঠিল প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আৰু বিৰোধী নেতা দেৱব্ৰত শইকীয়া, মুখ্যমন্ত্ৰীয়ে এনে মন্তব্য কৰি বিধায়কৰ পদমৰ্যাদাত আঘাত হানিছে বুলি অভিযোগ সভাপতিগৰাকীৰ। জানি শুনিও যে তেখেতে এই কথাবিলাক নস্বাত কৰি গাৰ জোৰেৰে কৈছে, কিয় কৈছে, বিকজ অফ ফেচিবাদী টেণ্ডেঞ্চি, তেওঁৰ যিটো ব্ৰেইনত যিটো ফেচিবাদী যিটো টেণ্ডেঞ্চি আছে, একনায়কত্ববাদী টেণ্ডেঞ্চি আছে, সেইটোৰ কাৰণে। মুখ্যমন্ত্ৰীক বিধায়কৰ কাম আৰু ক্ষমতা সন্দৰ্ভত সংবিধান অধ্যয়ন কৰিবলৈও পৰামৰ্শ দিলে কংগ্ৰেছৰ দুই নেতাই।
মুখ্যমন্ত্রীর এনে মন্তব্যের বিরুদ্ধে তীব্র প্রতিক্রিয়া প্রকাশ করেছিল শিবসাগরের বিধায়ক অখিল গগৈয়েও। বিধায়কর মর্যাদাক আঘাত করার বাবে বিধানসভাত মুখ্যমন্ত্রীক জবাবদিহি করা হব বলেও মন্তব্য করেছে নবনির্বাচিত বিধায়কজনে। যে এবার বিধানসভাত বিরোধী পক্ষের অত্যন্ত সক্রিয় আর সরব ভূমিকা আপনাদের দেখবলে পাব আর কোনো পর্যায়ে যাতে বিধানসভাত মিছা কথা কব নয় মুখ্যমন্ত্রীকে ধরে মন্ত্রী সকলে মিছা আর অক্ষুদ্র আর আধা তথ্যরে যাতে আমাক বিপথে পরিচালিত করব নয় তার কারণে অনবর্তে মগজু সক্রিয় করে রাখিম এই কথাটা মানে আপনার পুনপটিয়াকে কইছো। মুখ্যমন্ত্রীয়ে ইতিহাস বিকৃত করেছে বলেও অভিযোগ রিপুণ বরা আর দেবব্রত শইকীয়ার। অসমের হইতে শ্যামা প্রসাদের কোনো সম্পর্ক নাই বলেও কয় রিপুণ বরাই। ডক্টর শ্যামা প্রসাদ মুখার্জির এক স্মারক সভা ফটকে কই দিলে যে অসমের কারণে শ্যামা প্রসাদ মুখার্জিয়ে বহুত কাম করেছে। রিগ্রুপিংয়ের সময়ত ডক্টর গোপীনাথ বরদলৈ সহায় করেছে, এনে ধরনের কথা কই দিল। কিন্তু বুরঞ্জিত গ্রুপিংয়ের সময়ত পূর্ববঙ্গর লগত যে আমার অসম সামিল হবলে গৈছিল সেই সময়ত গোপীনাথ বরদলৈ ভীমবর দেউরী এই নেতাসকলক ইতিহাসত কতো উল্লেখ নাই শ্যামাপ্রসাদ মুখার্জিয়ে সহায় করেছে বা একটা মাত মাতিছে। আনহাতে বিদ্যুতের ক্ষেত্রে গুজরাট মডেল নহয় দিল্লির মডেল লবলৈহে সরকারক আহ্বান জানায় বিরোধী দলপতি দেবব্রত শইকীয়ায়। যিখিনি কথা কৈছে সরকারে আইন বিরুদ্ধ কথা কৈ আছে, আনকি অসম সরকারের যিসকল কর্মচারীক কৈছে যে আপনাদের বিল নিদিলে মানে দরমহা নিদিও সেটা একটা আইন বিরুদ্ধ কথা। তেনেকা ধরনের কোনো আইন ইলেকট্রিসিটি রেগুলেটরি কমিশন বা কোনেও করা নাই। এনেদরেই মুখ্যমন্ত্রীর কেতবর মন্তব্যের বিরুদ্ধে আজি আক্রমণাত্মক হল প্রদেশ কংগ্রেস। বিভিন্ন শব্দ বাক্যরে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক কটাক্ষ করলে রিপুণ বরা আর দেবব্রত শইকীয়ায়। ক্যামেরাত সঞ্জয় বরার সহযোগত বিপুল বর্মনের রিপোর্ট, নিউজ 18 নর্থ ইস্ট।